আউটপোস্ট সহযোগ কৰিছে রিটলি দ্য রেসিপি ফর হ্যাপিনেস ইজ সিম্পল। ইমান ডাঙৰ পৃথিৱীখনত উইলিংলি কৰিবলগীয়া ইমানবোৰ ভাল কাম আছে, সেইবোৰ কৰিবলৈ দেখা নাই। কি নাম বুলি ক'লে আপোনাৰ? ক'ব লাগিব, যিমানবাৰ সুধো সিমানবাৰ ক'ব লাগিব। কিহৰ কাৰণে ক'ব লাগিব? কাৰণ চাৰণ নাই, কৈ থাকিব লাগিব মাত্ৰ। এই মোৰ মূৰটো গৰম কৰি নল'ব। আপুনি ইমান তেলেকাকে চাই আছে যে ভাল নালাগে এই ধেমালিবিলাক। চোৰ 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 ধৰ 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 তাক ধৰ চোৰ চোৰ
মোবাইলটো কাঢ়ি লৈ গল। চোৰ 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 ধৰ, চোৰ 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 ধৰ, মোবাইলটো কাঢ়ি লৈ গল। হয়তো হয়তো মোৰ মোবাইলটো লৈ গল চোৰটোৱে। হয়তো হয়তো বাইদেউ, এইবিলাক কথা পুলিচক কৈ লাভ নাই। হৈছে কত গল? এইফালে গৈছে। আপুনি কথাবোৰ এবাৰতে কব নোৱাৰে? পাৰো, এক্সিএম ছাৰ আকৌ একেলগে কথাটো কলে বেয়া পায়। মইতো এক্সিএম ছাৰ নহয়, গতিকে মই তেওঁক মাতিছো বুলি কওক। ছাৰ মোক দম দিয়েহে, মই কিন্তু ভয় কৰা নাই, মই দমতে আছো। আপুনি আপোনাক ভাল ব্যৱহাৰ কৰিলে ৰাষ্ট্ৰপতিয়ে আহি হবলৈ মোক এৱাৰ্ড দিব। কামৰ নমুনা দেখি আহিছো কথা। ছোৱালীজনীয়ে কথাবোৰ কিয় এনেকে কয়? কি হল? চাকৰি জইন কৰা কিমান দিন হল? দুবছৰমান হল। চাকৰি আৰু এইটোহে পালা? পৃথিৱীত আৰু চাকৰি নাছিল? কিয়, পুলিচৰ চাকৰি বেয়া নেকি? মোৰ মতেতো যিবোৰ মানুহৰ কাম নাথাকে তেওঁলোকেহে পুলিচত জইন কৰে। নমুনা দেখা নাই জানো? খাৰা খাৰা অপমান কৰি দিছে যে। নাই নাই নাই, মই ছাৰৰ ওচৰত যাম এতিয়া। আৰে যাওক না, এইবোৰ কথা কেয়াৰ কৰা মানুহ মই এনেও নহয়। যাওক বাৰু। কি আহি আছো। একো নাই। আচ্ছা এটা কাম কৰা, তুমি এই চাকৰিটো বাদ দি মোৰ লগত আহি যোৱা। বাকী মই চাকৰি কেলৈ বাদ দিম? কি মুড চাৰ কথা কোৱাৰ? আপোনাকহে চবেই মুড দিয়ে। আপোনাকো দিব চাবচোন। আই চি ৰুম এইটো। Thank you.
আপুনি তেওঁক চিনি পায় নেকি? হয়তো এইটো দেশত দেখাই নে, দেখাই দিওঁ ৰহ ভিডিঅ' কল কৰি। মানুহক বেয়া ব্যৱহাৰ কিয় কৰা? মানুহক নকৰো, কিছুমান লৰাক কৰো। ও আচ্ছা, লৰাবোৰ মানে মানুহ নহয়? হয়, ৰাস্তাই ঘাটে ছোৱালী দেখিলে চুচৰি চুচৰি পিছে পিছে যোৱাবোৰক মানুহ যেনে নালাগে। যিবোৰ কাম পুলিচে নকৰে সেইবোৰ মই কৰোঁ। আচ্ছা, মৰেল পুলিচ কমন গাৰ্ড। এটা কথা কি জানা, বহুত শক্তি আছে আমাৰ দৰে ছোৱালীৰ, মাত্ৰ এতিয়া তাক দেখুওৱাৰ প্ৰয়োজন হৈছে। এতিয়া ছোৱালীবোৰে অন্যায়ৰ প্ৰতিবাদ কৰাৰ সময়, নিজৰ অধিকাৰ আজুৰি অনাৰ সময়, প্ৰত্যেকজনী ছোৱালীয়ে নিজৰ নিজৰ ভইচ ৰেইজ কৰাৰ সময়। এইবোৰ কথা তুমি ছিষ্টেমৰ ওপৰত ভৰসা কৰি থাকিলে নহ'ব, আৰু পুলিচৰ ওপৰত ভৰসা কৰি থাকিলেও নহ'ব। সকলোবোৰতো বেয়া পুলিচ নহয়, ভাল পুলিচতো আছে। আছে, কিন্তু ভালবোৰৰ স্থান নাই, কাৰণ সকলো ক্ষেত্ৰতে ভালবোৰক নক আউট কৰি দিয়া হয়। নহ'ব ৰে, নহ'ব, পুলিচ হয় পুলিচৰ বদনাম সহ্য কৰি থাকিব নোৱাৰো, বিচাৰ হ'ব কিন্তু। ক'ত চলিব বিচাৰ, হা? ক'ৰ্টত। আৰু কি পাম, কি পাম, ন্যায় নে ডেটৰ পিছত ডেট? অ' মাই গড, এইবিলাক কি চাৰণি মাৰিছে! এই মা কালী, মা কালী, আপুনিওতো পুলিচৰ অফিচাৰ, কিবা এষাৰ কওক। কেনেকৈ ক'ব, এওঁটো পুলিচৰ নামত কলংক, আইনৰ অপব্যৱহাৰ কৰি কেনেকৈ এখন ঘৰ আৰু কেইবাটাও জীৱন নষ্ট কৰিছে, এবাৰ গৈ সুধি চাওক তেওঁক। মই কোৱা নাছিলো মা কালীৰ প্ৰভাৱ আছে বুলি? ৰাতিপুৱাই ৰাতিপুৱা দৰ্শন হৈছে মা কালীৰ জিভা। মই যাওঁ, নাযাবি। অ' মই যাওঁ। এ মা, ভয় লাগিছে। নাযাবি নাযাবি। অ' অ' মইনা কলি যা, মই তোৰ মাৰ মা নহয়, কালী মা। থানাৰ ভিতৰতে পুলিচক যি বেয়াকে কয়। এক্সকিউজ মি, বেয়াকৈ কোৱা নাই, সঁচা কথা কৈছো। শুনিলে ছাৰ, আপুনিওতো পুলিচৰ অফিচাৰ, কিবা এষাৰ কওক। কেনেকৈ ক'ব, এওঁটো পুলিচৰ নামত কলংক, আইনৰ অপব্যৱহাৰ কৰি কেনেকৈ এখন ঘৰ আৰু কেইবাটাও জীৱন নষ্ট কৰিছে, এবাৰ গৈ সুধি চাওক তেওঁক। ছাৰ, কথাটো সঁচানে, কওক, ৰাইজেও জানিব লাগিব নহয়। গম পাব,
সকলো গম পাব। কিন্তু অহা ছয় ডিচেম্বৰ কিবা কোৰ্টৰ শুনানি আছে নেকি? আপুনিও ধোৱা তুলসীৰ পাত নহয়, কৈ দিয়ক আচল কথা। কিহৰ ছিগনেল দি আছে? কিহৰ নাই মানে ইমান সময় আপোনালোকে যিবোৰ দেখিলে সেইবোৰ আচলতে ৰিয়েল নহয়, ৰিলৰ কথাহে। মানে চিনেমা প্ৰতিঘাত। আপোনালোকৰ কে কে দেউ আমাৰ লগত এক্টিং কৰিছে। অহা ছয় ডিচেম্বৰত অসমৰ প্ৰতিটো ছবি গৃহত মুক্তি পাব আমাৰ নতুন ছবি প্ৰতিঘাত। হয়, অহা ছয় ডিচেম্বৰত মুক্তি পাব নতুন অসমীয়া ছবি প্ৰতিঘাত। পৰিচালনা অচিন্ত শংকৰ, কাহিনী অচিন্ত শংকৰ, চিত্ৰনাট্য ৰাজদীপৰ, অভিনয়ত আছে অমৃতা গগৈ, দিগন্ত হাজৰিকা, বিষ্ণু খাৰকৰীয়া, দেৱজিৎ মজুমদাৰ, আশ্ৰমিকা শইকীয়া, জলি লস্কৰ আৰু বহুতো। লগতে ময়ো আছো, গতিকে চিনেমা হললৈ যাবলৈ নাপাহৰিব। গতিকে ছয় ডিচেম্বৰৰ পৰা আপোনাৰ কাষৰ ছবিগৃহলৈ যাবলৈ নাপাহৰিব প্ৰতিঘাত চাবলৈ। ধন্যবাদ। কেকেদা, তুমিও চিনেমা কৰিছা? ভাল কৰিছো, মানে ডিউটি মিলাই যিখিনি। হয়, অসমীয়া ছবি জগতত নতুন সংযোজন অচিন্ত শংকৰৰ পৰিচালনাৰে প্ৰতিঘাত। আমি আপোনালোকলৈ আগবঢ়াই দিব বিচাৰিছো সবল নাৰী চৰিত্ৰৰ প্ৰতিঘাত। মূলা গাভৰু আৰু জয়মতীৰ দেশৰ ছোৱালী আমি। গতিকে এতিয়া সময় সলনি হ'ল, সময় হ'ল অবলা নাৰীক সবলা ৰূপত, শক্তিশালী ৰূপত দেখুওৱাৰ। ছয় তাৰিখে আহক ছবি গৃহলৈ। ছয় ডিচেম্বৰৰ পৰা অসমৰ প্ৰতিটো ছবি গৃহত প্ৰতিঘাত। দীঘল লিষ্ট আৰু এই পাঁচশ টকা, এই লিষ্টটো তোৰ সমানে এদা, ইমান লম্বা নহয়। আৰে বেহনা, ইটিনা মত ৰ। ৰ অ, সিহঁতৰ ৰটো আমাৰ অসমীয়াত মাছ হয় ন? কিয়নো ইমান কান্দিছ হ? বাছ, হে কালিমা, হে শুন, জিভা পথ শুই আছে যে। এইখন জিভা নহয়, খপৰি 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 জিভা। নাইচ টু মিট ইউ।